নমস্কাৰ বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, অৰুণোদয় আঁচনি সংক্ৰান্তত যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব যত্ন কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। অৰুণোদয়ৰ বাবে নতুন আবেদন আৰম্ভ হ'ব আৰু আপুনি কিমান দিনৰ ভিতৰত নতুন প্ৰপত্ৰখন লাভ কৰিব, কোন কোন জিলাত কেতিয়া আৰু ক'ত পাব আপুনি এই প্ৰপত্ৰ, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব যত্ন কৰিম। মূল ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ যদি নতুন ভৰি ৰাখিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটো দবচেটি ফ'ল' দিব, ভিডিঅ'টো লাইক দি বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। অৰুণোদয়ৰ বাবে নতুন আবেদন আৰম্ভ হ'ব। তো বন্ধুসকল, কথামতে পুৰণা সকলো হিতাধিকাৰীয়ে অৰুণোদয়ৰ বাবে আবেদন কৰিব লাগিব, কিন্তু অৰুণোদয়ৰ প্ৰপত্ৰ যিহেতু এতিয়ালৈকে আনুষ্ঠানিকভাৱে বিতৰণ হোৱা নাই, সেইলৈ অৰুণোদয়ৰ পুৰণা হিতাধিকাৰীসকলে পুনৰ আবেদন কৰিব নে নকৰিব, বা বহুসংখ্যক হিতাধিকাৰীয়ে অৰুণোদয়ৰ বাবে পুনৰ আবেদন কৰাৰ পক্ষপাতী নহয়, আগ্ৰহী নহয়, তো সেই বিষয়টো মই এই ভিডিঅ'টোত আলোচনা কৰিব খোজা নাই। এই ভিডিঅ'টোত আলোচনা কৰা হ'ব যদি পুৰণা হিতাধিকাৰী বা নতুন হিতাধিকাৰী সকলোৰে কাৰণে যদি আবেদন কৰিব দিয়া হয়, পুৰণাসকলক যদি নতুনৰ দৰে লগত আবেদন কৰিব দিয়া হয়, তেতিয়া আপুনি কেনেকুৱাভাৱে আবেদন কৰিব বা ইয়াৰ প্ৰপত্ৰ আপুনি ক'ত কেনেকৈ লাভ কৰিব, এই তথ্যখিনি আপোনালোকক জনাব যত্ন কৰিম। তো বন্ধুসকল, আনুষ্ঠানিকভাৱে যদিও অৰুণোদয়ৰ প্ৰপত্ৰসমূহ কেতিয়া বিতৰণ কৰা হ'ব এতিয়ালৈকে ডেট ঘোষণা কৰা হোৱা নাই, তো আপুনি যদি বিভিন্ন ভিডিঅ'ত চাইছে যে অৰুণোদয়ৰ প্ৰপত্ৰ বিতৰণ সংক্ৰান্তত বিভিন্ন ভিডিঅ' আপুনি চায়, কিন্তু এতিয়ালৈকে এই ভিডিঅ' ৰেকৰ্ডিং কৰা সময়লৈকে অৰুণোদয়ৰ প্ৰপত্ৰসমূহ আনুষ্ঠানিকভাৱে বিতৰণ কৰা হ'ব কোন কোন জিলাত কেতিয়া, সেই সংক্ৰান্তত কোনো ধৰণৰ ৰাজহুৱা তথ্য বা ৰাজহুৱা ইনফৰ্মেশ্যন অহা নাই। কিন্তু বন্ধুসকল, সাম্ভাৱ্য কিছু তথ্য আপোনালোকক জনাব চেষ্টা কৰিম যে কিমান দিনৰ ভিতৰত আপুনি এই প্ৰপত্ৰখন লাভ কৰিব পাৰে, আৰু এই প্ৰপত্ৰখন লাভ কৰিবলৈ আপোনাৰ সৰ্বোচ্চ আৰু সময় ল'ব নোৱাৰে চৰকাৰে, কিয়নো চৰকাৰৰ পূৰ্ব ঘোষণা যদি সঠিক থাকে তেতিয়াহ'লে আপুনি অচিৰে এই প্ৰপত্ৰ লাভ কৰিব লাগিব, কাৰণ ইয়াৰ যিখিনি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াখিনি জানুৱাৰী মাহৰ 10 তাৰিখৰ পূৰ্বে সমাপন কৰিব লাগিব, আৰু এয়া চৰকাৰৰ পৰিকল্পনা। এই পৰিকল্পনা বাস্তৱায়িত হ'লে আপুনি খুব কম সময়ৰ ভিতৰত, কম দিনৰ ভিতৰত এই প্ৰপত্ৰসমূহ লাভ কৰিব। তো বন্ধুসকল, তথাপিতো আপোনাক জনাইছোঁ যে চলিত মাহৰ শেষৰটো সপ্তাহত বা অহা মাহৰ প্ৰথম সপ্তাহত এইখিনি সময়ৰ ভিতৰত আপোনালোকে অৰুণোদয়ৰ প্ৰপত্ৰ লাভ কৰিব পাৰে। চলিত মাহৰ শেষৰ সপ্তাহত বা অহা মাহৰ প্ৰথম সপ্তাহটোত তো আপুনি অৰুণোদয়ৰ প্ৰপত্ৰখন লাভ কৰিব পাৰে, অৰ্থাৎ এই ভিডিঅ' ৰেকৰ্ডিং কৰা সময়ৰ পৰা মোটামুটি আপুনি ধৰক যে 15 দিনৰ ভিতৰত আপুনি অৰুণোদয়ৰ প্ৰপত্ৰখন লাভ কৰিব পাৰে। তো এতিয়া হওক যে কোন কোন জিলাত কেতিয়া এই প্ৰপত্ৰ ক'ত বিতৰণ কৰা হ'ব। সকলো জিলাতে এই প্ৰপত্ৰসমূহ বিতৰণ কৰা হ'ব, কোন কোন জিলা বুলি কোনো কথা নাই। যে আপোনালোকে বহুতে কমেণ্ট কৰে যে তিনিচুকীয়া জিলাত কেতিয়া বিতৰণ কৰা হ'ব, ডিব্ৰুগড়ত কেতিয়া বিতৰণ কৰা হ'ব, ধুবুৰীত কেতিয়া বিতৰণ কৰা হ'ব। তো বন্ধুসকল, যদিও টেকনিকেল কিছু প্ৰব্লেমৰ কাৰণে 2 এদিন দেৰি হ'ব পাৰে, 2 এদিন অগা পিছা হ'ব পাৰে, কিন্তু প্ৰায়বোৰ সকলো ডিষ্ট্ৰিক্টতে একে সময়তে অৰুণোদয়ৰ প্ৰপত্ৰসমূহ বিতৰণ কৰা হ'ব। এই লৈ আপুনি চিন্তা কৰিবলগীয়া নাই যে আপোনাৰ ডিষ্ট্ৰিক্টত কেতিয়া বিতৰণ কৰা হ'ব। তো কিন্তু কেতিয়াবা বিভিন্ন ধৰণৰ প্ৰব্লেম হোৱা দেখা যায়। তো যদি পাৰ্টিকুলাৰ কোনো বিশেষ অসুবিধা নহয়, যেনেকুৱাভাৱে আপোনাৰ উপ নিৰ্বাচন বা এনেকুৱা কিছু বেমেজালি যদি নহয়, অসমৰ আটাইবোৰ জিলাতে প্ৰায় একে সময়তে আপুনি অৰুণোদয়ৰ প্ৰপত্ৰসমূহ লাভ কৰিব। তেতিয়া হওক আপোনাৰ জিলাখনৰ ক'ত এই অৰুণোদয়ৰ প্ৰপত্ৰখন বিতৰণ কৰা হ'ব, তো মই আপোনাক জনাই দিছোঁ। প্ৰায়বোৰ ভিডিঅ'ত মই আপোনালোকক জনাই থাকোঁ যে এই প্ৰপত্ৰসমূহ আপোনাৰ সংশ্লিষ্ট কাৰ্যালয়খনৰ পৰা লাভ কৰিব পাৰিব। আপুনি গাঁও অঞ্চলৰ অন্তৰ্ভুক্ত হ'লে গাঁও পঞ্চায়তৰ কাৰ্যালয়ত, টাউন কমিটিৰ অন্তৰ্ভুক্ত হ'লে টাউন কমিটিৰ কাৰ্যালয়ত, মিউনিচিপেল বৰ্ডৰ অধীনত হ'লে মিউনিচিপেল বৰ্ডৰ কাৰ্যালয়ত, তো এই প্ৰপত্ৰসমূহ আপুনি লাভ কৰিব। এনেকুৱাভাৱে স্বায়ত্তাকৃত পৰিষদ অঞ্চলৰ এলেকাৰ ইয়াৰ যি মুখ্য অফিচ হয় সেই অফিচত জৰিয়তে আপুনি প্ৰপত্ৰসমূহ লাভ কৰিব। কিন্তু কেতিয়াবা বিশেষ কোনো কাৰণত
পঞ্চায়তৰ পৰাই এই প্ৰপত্ৰসমূহ বা আপোনাৰ টাউন কমিটিৰ পৰা এই প্ৰপত্ৰসমূহ কোনোবা অনুষ্ঠানৰ জৰিয়তে বিতৰণ কৰা হ'ব পাৰে যদি বিশেষ প্ৰব্লেম হয়। কিন্তু সদ্যহতে আপোনালোকে এই কাৰ্যালয়সমূহৰ পৰা প্ৰপত্ৰসমূহ সংগ্ৰহ কৰিব পাৰিব। প্ৰপত্ৰ আনিবলৈ আপোনাৰ ৰেচন কাৰ্ড লগত লৈ যাব লাগিব, লগতে আপুনি আধাৰ কাৰ্ডখন লগত লৈ যাব লাগিব আৰু এইখন সেই ডকুমেণ্টছৰ জৰিয়তে আপুনি প্ৰপত্ৰসমূহ লাভ কৰিব। তো এই প্ৰপত্ৰসমূহ আপোনাৰ ৰেজিষ্টাৰ্ড প্ৰপত্ৰ হ'ব, যাৰ কাৰণে আপুনি প্ৰপত্ৰ সংগ্ৰহ কৰিবই লাগিব অফিচিয়েলভাৱে। আৰু সেই প্ৰপত্ৰখনৰ বেলেগ কপি বা জেৰক্স কপিৰ জৰিয়তে আপুনি কাম কৰিব নোৱাৰিব, কিয়নো সেইটো আণ্ডাৰ ৰেজিষ্টাৰ্ড প্ৰপত্ৰ থাকিব, যাৰ কাৰণে প্ৰপত্ৰখন আপুনি জেৰক্স কৰিলেও কোনো কামত নাহিব। তো বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কিছু উপকৃত হ'ব পাৰিছে। ভিডিঅ'টো যদি ভাল লাগিছে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, লগতে কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।